কৃষি ভূমিকাক লৈ আমি সন্দেহ কৰা নাই এটা কথা হ'ল যদি যেতিয়া তেওঁ আজি চাৰিদিন পাৰ হোৱাৰ পিছত তেওঁক যেতিয়া দুই লাখ টকা ডিক্লেয়াৰ কৰিলে যিজন ঘাতকক ধৰিবৰ কাৰণে ঘাটকক ধৰিবৰ কাৰণে দুই লাখ টকা ডিক্লেয়াৰ কৰিছে সেইটো আমি সন্তোষেই হৈছোঁ কাৰণ তেওঁলোকে যিফালৰ পৰা যি মানে ধৰা পেলাবৰ কাৰণে চেষ্টা কৰিছে সেইটো নোৱাৰি পেলাই হয়তো তেওঁলোকে আৰু এটা কিবা উপায় লৈছে সেইটো কাৰণে আমাৰ কোনো সন্দেহ নাই আমাৰ এটাই কথা অনুৰোধ চৰকাৰলৈ যে ল'ৰাটোৱে বি বি এ পাছ কৰিছে এক নম্বৰ ইনকাম একমাত্ৰ ইনকাম মোৰ ভায়ে আছিলে অৰ্থাৎ ল'ৰাটো দেউতাক এতিয়া দেউতাক আৰু যোৱাৰ পাছত তেওঁলোকৰ ঘৰখনৰ কোনো ইনকাম চ'ৰ্চ নাই সেইটোৱে একমাত্ৰ ইনকাম চ'ৰ্চ আছিলে এতিয়া ল'ৰাটোৱে বি বি এ পাছ কৰিছে বি এ পাছ কৰাৰ পিছত এম বি এ পৰি আছে বি এ পাছ কৰি লৈ এটা ল'ৰাক সংস্থাপন দিব পাৰে চৰকাৰে দিওঁ বুলি ক'লে গতিকে চৰকাৰলৈ আমাৰ এটাই অনুৰোধ চোৰক দোষীক দোষী বিচাৰি ফুৰক ধৰি থাকক সেইটো পিছৰ কথা যদি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে তেওঁক যদি কিবা এটা সংস্থাপন দিব পাৰে তেতিয়াহ'লে ভৱিষ্যত তেওঁ যিটো তেওঁৰ জীৱন মাকক বা তেওঁ নিজকে চাবৰ কাৰণে এটা সুবিধা হ'ব অন্যথা তেওঁলোকৰ পৰিয়ালটো সৰ্বসন্ত হৈ যাব কাৰণ আমি ককাই ভাইসকলে পাঁচটাই ককাই ভাই ছটা ককাই ভাই তাক লৈ আমি পাঁচটাই কিমান দিনলৈকে তেওঁলোকক সহায় কৰিম কাইলৈ কাজটো যোৱাৰ পিছত চব ঘোৰাঘৰি হ'ব কোনো কাকো চাওঁতে নলাব গতিকে একমাত্ৰ চৰকাৰলৈ আমাৰ বিশেষ অনুৰোধ বিনম্ৰ অনুৰোধ কৰজো কৰি অনুৰোধ কৰিছোঁ যাতে তেওঁক কিবা এটা সংস্থাপন দিয়ক আৰু ঘাটক ধৰক ঘাটকক ধৰা কামটোতো আমাৰ নহয় চৰকাৰ কাম কাৰণ আমি যি আমি জানো যে ল'ৰা যিজন মৃত্যু হ'ল তেওঁ কোনো শত্ৰু নাই তেওঁ জন্মগ্ৰহণ কৰিছে হাঁহজনত হাঁহজন গহপুৰৰ পৰা ধৰি তেওঁ বহুদিন ভৰি ধৰি ঠিকা ঠিকিলি কৰিছিলে ক্লাছৰ কণ্ট্ৰেক্টৰো আছিলে কিবা কাৰণত তেওঁ অলপ ঠিকাদাৰী কৰাত অলপ পইচা পাতি অলপ কমি গ'ল আৰু কিছুমান কামত অসুবিধা হ'ল হ'লেও তেওঁ ভাবিছে মই ইমান কষ্ট কৰাতকৈ মই এটা ডি ডিষ্ট্ৰিবিউটৰ কাম হেৰি পাইছোঁ তাতে মই আৰামত মোৰ যাতে মাহে চলি থাকিব পৰাকৈ হৈ হৈ গ'লে হৈ যাব সেইটোকো তেওঁ নিয়তি লৈ গ'ল আজি নিয় মানে এনেকুৱা অভিশাপ দিলে তেওঁ এজন নিষ্ঠুৰ কোনো তাত যিজনৰ একো মাত বোলো বোলো নাই একদম নিমাষিত আপুনি যদি ভাবে যে হাঁহজনৰ পৰা গহপুৰৰ পৰা ধৰি বিশ্বনাথ চাৰিআলি যদি আপুনি সোধে কাৰোবাক নেলাগে গুৱাহাটীৰ এখন ডাঙৰ বিহাল যিটি তাক তেওঁ যিজন যিবিলাকে চিনি পায় আপুনি পৰবী পৰবী হেৰি সেইখিনিৰ পৰা সেই অঞ্চলৰ পৰা ধৰি আপুনি যাকে সোধক তেওঁতো কোনো শত্ৰু নাই আমি শত্ৰু থাকিলেতো কৈ দিলোঁহেতেন আৰু শত্ৰু থাকিলে তেওঁ একদম গপচত ৱাগ গাড়ীখনত টকা লৈ কেতিয়াও নাযায় যাব নেকি সদায় তেওঁ নৈমিত্তিক কাম কৰি আছে অকল ডিষ্ট্ৰিফত তেওঁ এজনেই নেকি ডিষ্ট্ৰিপত কেইবাজনো আছে কাৰোতো একো ঘটনা হোৱা নাই গতিকে আমি আমাৰ ক'বলগীয়া আমাৰ একোৱেই নাই আমি কেনেকৈ ক'ম কোনে ধৰিলে কোনে মাৰিলে তাক নাই নাই ফোন তেনেকুৱা মানুহেই নহয় আহে যায় পইচাখিনিত থয় পইচাটো উঠাই থয় জমা থয় আৰু ঘৰলৈ গুচি আহে নাই নাই কাৰো লগত নাই তেওঁ মই ক'লোঁ নহয় আপুনি আপোনালোকে এইটো জেদ মনে মনে কনফিডেণ্ট মনে মনে চি আই ডি কৰি যদি কোনোবাই সোধে যে তেওঁৰ কোনোবা আসত্ৰু আছিল নেকি কোনোবা এখন দোকানত গৈ যদি সোধে হাঁহি মাতেৰে ঘূৰি ফুৰা মানুহ কোনো কাকো আমি ছটা ককাই ভেৰাৰ ভিতৰত আটাইতকৈ সিয়ে নিৰ্মাষিত আছিলে মুখ্যমন্ত্ৰীলৈ আমাৰ এটা বিনম্ৰ অনুৰোধ ল'ৰাটোৱে বি বি এ পাছ কৰিছে এম বি এ পঢ়ি আছে যদি তেখেতে ভাবে আৰু দিম বুলি ক'লেতো তেখেতে পাৰিবই কাৰণ এজন তেখেত সুদক্ষ মুখ্যমন্ত্ৰী অসমৰ তথা ভাৰতবৰ্ষৰ এজন তেওঁ নাম কৰা মুখ্যমন্ত্ৰী গতিকে তেখেতলৈ স সহজৰে অনুৰোধ কৰিছোঁ কাকতি কৰিছোঁ মিনতি কৰিছোঁ যাতে তেওঁৰ পৰিয়ালটো বাচি থাকে তাৰ কাৰণে যাতে ল'ৰাটোক কিবা এটা সংস্থাপন ব্যৱস্থা কৰে এই ধন্যবাদ তেওঁলোকে নিজৰ কাম কৰি আছে আমি এইবিলাকত সোমোৱা নাই ক'ত কি হৈ আছে আজিৰ ৰাতিপুৱা শুনা বৰ্তাহঁতে কোৱা মতে আমি শুনা পালোঁ কিবা এটা তেওঁলোকে ৰিৱাৰ্ডৰটো ৰাখিছে আশা কৰিলোঁ যাতে মোৰ দেউতাৰ লগত যিটো হ'ল সেইটো যাতে আৰু কাৰো লগত নহয় তাৰ বাবে যাতে চাই তেওঁলোকে কি কৰে মোৰ বৰ্তমান এতিয়া একো ক'বলগীয়া নাই হয় সেইটোতো আমি গোটেই অসমে বিচাৰি আছে তেওঁ যাতে যিখিনি প্ৰচেছ চলি আছে হওক কাল্পিজকেইটা যাতে ধৰিব পাৰে সেই আৰু আহ্বান জনাবলৈ আমাৰতো তেনেকৈ আৰু একো এতিয়া অৱস্থাত নাই আমি একো ক'বলগীয়া তেনেকৈ